গাইছ আজি দুপৰীয়া বনাম ৰঙালাও শাক সৰিয়হ দি কিনে বনাম আপোনালোকে সৰিয়হৰ লগত ৰঙালাও শাক খাই পাইছে এইখিনি মই ৰঙালাওখিনি ধুনীয়াকৈ কাটি লৈছোঁ মিহি মিহি কৰি আপোনালোকে সৰিয়হৰ লগত খাই পাইছেনে নাই জনাবচোন সৰিয়হৰ লগত খাই চাব যদি খাই নাই পোৱা বহুত ভাল লাগে খাবলৈ মানে এই আৰবিলাক পানীখিনি যাবলৈ দিছোঁ গোটেই পানী পানী হৈ যাব ৰঙালাওখিনি কটা হৈ গ'ল মই আলু এটা কাটি লৈছোঁ আলু দিলে অলপ ভাল লাগে মানে খাবলৈ চব্জিত মই আলু এটা গুচাই লৈছোঁ আলুটো গোটেইটো নিদিওঁ মানে বহুত ডাঙৰে হয় আলুটো বেছি আলু হ'লেও ভাল নালাগে তো সেইকাৰণে মই আলুটো সৰু সৰুকৈ কাটি লৈছোঁ পটাত মাছ বেছি আছে ধৰিব শাকৰ লগত দিবলৈ হালধি দি দিছোঁ কেৰাহীখন সৰুৱে হৈ গৈছে অলপ হেৰি হ'ব লাগিব শাকখিনি গোটেইখিনি দি দিলোঁ ইয়াত এতিয়া মই নিমখ দি দিম নিমখ অলপকৈ দিওঁ কাৰণ শাকখিনি আৰু কমিব সৰিয়হ শাকখিনি পূৰাপূৰি হৈছেগৈ মই ইয়াত অলপ পানী দি দিম যাতে সৰিয়হটো অলপ গাত লাগি থাকিলে খাই ভাল লাগে তো মই সেইকাৰণে অলপ পানী দি কিনে অলপ উতলাম খুব অলপ দেৰি অকণমান এতিয়া আগবিলাকো আপোনাৰ ভালকৈ সিজি যাব সেইখিনি আৰু অলপ দি দিওঁ পানী অলপ দি কিনে ঢাকন মাৰি দিওঁ তাৰপিছত উতলি থাকক ফাইনেলি আমাৰ ৰঙালাও আগখিনি হৈ গ'ল এইখিনি মই এতিয়া অফ কৰি দিম এনেকৈ অলপ মানে জোল টাইপত থ'ব বেছিও জোল নকৰিব অলপমান মানে গাত লাগি থকাকৈ কৰিব তেতিয়া মানে খাই ভাল লাগিব মই এতিয়া এইখিনি হৈ গ'ল মই এতিয়া এইখিনি অফ কৰি দিম এইখিনি এনেও শুকালে অলপ ঠাণ্ডা হ'লে পানীটো শুকাবই তো এইখিনি ৰেডি আপোনালোকে যদি এনেকৈ ৰঙালাও আগৰ লগত সৰিয়হ দি বনাম বুলি ভাবিছে ন তো বনাই কিনে খাই চাবচোন বহুতেই টেষ্টি হয় ৰেচিপিটো